হয় ৰশ্মিকা মাত্ৰ কেই মুহূৰ্তমানৰ পূৰ্বে দুলালপুৰা অহা লৈ দুলালপুৰাক আচলতে লৈ অনা সেই ইণ্ডিগৰ যিখন বিশেষ বিমান যিখন বিমান আচলতে দিল্লীৰ পৰা গুৱাহাটী অভিমুখে আহিছিল আৰু এই বিমানখন বৰ্তমান সময়ত বৰজাৰ বিমানবন্দৰত অৱতৰণ কৰিছে বুলি আমি জানিব পাৰিছোঁ আৰু কিছু সময়ৰ পিছতেই দুলালপুৰাক আৰক্ষী অসম আৰক্ষী দলটোৱে বিমানবন্দৰৰ পৰা উলিয়াই লৈ আহিব আৰু তাৰপিছতেই হয়তো গুৱাহাটীৰ কোনো স্থানত দুলালপুৰাক আজি নিশা জেৰা চলাব ইতিমধ্যে দুলালপুৰাৰ যি দুৰ্নীতি দস্তাবেজৰ কথা আমি এন কে টিভিৰ সবিস্তাৰে বাতৰি সম্প্ৰচাৰ কৰিছোঁ আৰু দুলালপুৰাৰ এই যি ব্লেকমেইলিং আৰু ধন দাবীৰ এই যিটো প্ৰৱণতাৰ ফলত সোণাৰীৰ এজন বিজেপি নেতা তথা গাঁও পঞ্চায়তৰ সভাপতিয়ে এক চৰম পদ্ধতিৰে যিধৰণে বাছি ল'বলগীয়া হ'ল এই ঘটনাই সকলোকে স্তম্ভিত কৰিছে এতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়েও বিষয়টো যথেষ্ট গুৰুত্ব দি তেওঁ কৈছে যে দুলালপুৰা আজিৰ তাৰিখত এজন আৰ টি আই কৰ্মী নহয় তেওঁ আচলতে এজন অপৰাধী গতিকে তেওঁক অপৰাধী হিচাপে এতিয়াৰ পৰা গণ্য কৰিব লাগে বুলি মুখ্যমন্ত্ৰীয়েও এই কথা মন্তব্য প্ৰকাশ কৰিছিল আৰু তাৰপিছতে দেখিবলৈ পোৱা গ'ল নতুন দিল্লীত ক্ৰাইম ব্ৰাঞ্চৰ হাতত দুলালপুৰা এখন চিকিৎসালয়ত তেওঁ অসুস্থতাৰ ভাও ধৰি তেওঁ লুকাই আছিল আৰু তাৰপিছত গ্ৰেপ্তাৰ হ'ল অসম আৰক্ষীক পৰৱৰ্তী পৰ্যায়ত গতাই দিয়া হ'ল আৰু আজি এই মুহূৰ্তত গুৱাহাটীত আহি দুলালপুৰাক লৈ অনা সেই বিমানখন গুৱাহাটীত অৱতৰণ কৰিছে বুলি আমি জানিব পাৰিছোঁ গতিকে দুলালপুৰাৰ এই যি দুৰ্নীতিৰ দস্তাবেজৰ কথা আচলতে কৈ থাকিলে শেষ নহ'ব কাৰণ দুলালপুৰাৰ বিৰুদ্ধে ইতিপূৰ্বে ধন দাবী ব্লেকমেইলিঙকে ধৰি কেইবাটাও আচলতে অভিযোগত তেওঁৰ বিৰুদ্ধে 31টাতকৈ অধিক গোচৰ এই মুহূৰ্তত বিভিন্ন থানাত ৰুজু হৈ আছে গতিকে তাৰপিছতো এইজন দুলালপুৰাই কাৰ আশীৰ্বাদত কাৰ আচলতে আশীৰ্বাদ মূৰত লৈ তেওঁ ইমান দিনে তেওঁ নিৰ্বিঘ্নে আচলতে মুকলি আকাশৰ তলত এজন অপৰাধী হৈও তেওঁ ঘূৰি ফুৰিছিল ৰাইজক ব্লেকমেইলিং কৰিছিল বিভিন্ন বিষয়া বিভিন্ন ঠিকাদাৰক তেওঁ আচলতে ব্লেকমেইলিং কৰিছিল এইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন অৰ্থাৎ চৰকাৰ প্ৰশাসনৰ কোনো লোক জড়িত নাথাকিলে দুলালপুৰাইছোঁ আপুনি ইতিমধ্যে এটা কথা উল্লেখ কৰিছে যে তেওঁৰ বিশেষ বিমান ইতিমধ্যে অৱতৰণ কৰিছে বৰঝাৰ বিমানবন্দৰত গতিকে আজি গুৱাহাটীতে ৰাখি তেওঁক জেৰা চলাব গতিকে গুৱাহাটীত তেওঁ কোন থানালৈ নিয়া হ'ব গতিকে আমি জানিব পাৰিছোঁ চৰাইদেউ আৰক্ষীৰ লগত আছে তেওঁক চৰাইদেউলৈ লৈ যোৱা হ'ব আজি তেওঁ গুৱাহাটীতে ৰখা হ'ব গুৱাহাটীত কোন স্থানত তেওঁক ৰখা হ'ব সেয়া জানিব পৰা গৈছে নেকি হয় বস্তুকে চাওক আচলতে প্ৰথম অৱস্থাত ডিব্ৰুগড় হৈ সোণাৰীলৈ দুলালপুৰাক লৈ যোৱাৰ কথা আছিল অসম আৰক্ষী দলটোৱে কিন্তু পৰৱৰ্তী পৰ্যায়ত গুৱাহাটীলৈ লৈ অহাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হয় অৰ্থাৎ গুৱাহাটীলৈ অনাৰ উদ্দেশ্য এইটোৱে যে হয়তো গুৱাহাটী দুলালপুৰাক জেৰা চলাব অসম আৰক্ষীৰ শীৰ্ষ বিষয়াই আৰু আমাৰ হাতত থকা খবৰ অনুসৰি হয়তো কাহিলিপাৰাস্থিত যি বিশেষ শাখাৰ যি কাৰ্যালয় আছে তাত হয়তো দুলালপুৰাক আজি নিশাৰ ভাগত জেৰা চলাব পাৰে তাৰপিছত সোণাৰীৰ যি আৰক্ষীৰ যি তিনিজনীয়া দল আছিল সেই দলটোৱে তেওঁক আচলতে চৰাইদেউলৈ আজি নিশাই হয়তো লৈ যাব পাৰে বা কাইলৈ পুৱাৰ ভাগত লৈ যাব কাৰণ ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা 24 ঘণ্টাৰ পিছত যিহেতু আদালতত হাজিৰ কৰাব লাগে গতিকে সেই সময় গতিকে তাৰ প্ৰতি লক্ষ্য ৰাখি সোণাৰী আৰক্ষী থানাত ৰুজু হৈ থকা যিটো 111 যিটো 2024 যিটো গোচৰ আছিল সেই গোচৰটোৰ ভিত্তিত এই মুহূৰ্তত সোণাৰী আৰক্ষীয়ে দুলালপুৰাক লৈ আনিছে গুৱাহাটীলৈ আৰু গুৱাহাটীত জেৰা চলোৱাৰ পিছত দুলালপুৰাক সোণাৰীলৈ লৈ যোৱা হ'ব বুলি আমি জানিব পাৰিছোঁ দীপাংকৰ আপুনি এটা কথা কৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁক কৈছে যে তেওঁ কোনো আৰ টি আই কৰ্মী নহয় তেওঁ এতিয়া এগৰাকী অপৰাধী হিচাপে গণ্য কৰিব লাগে এটা কথা দীপাংকৰ যে ইয়াৰ পূৰ্বেও এইগৰাকী দুলালপুৰা মই আকৌ আৰম্ভণিতে যেনেধৰণে কৈছিলোঁ এতিয়া আকৌ একেটা কথাই যে এইগৰাকী দুলালপুৰাই এটা দুৰ্নীতিৰ দস্তাবেজ আপুনি কৈছে তেওঁৰ গণি শেষ কৰিব নোৱাৰা তেওঁ ব্লেকমেইলিঙেৰে বহু লোকক থকা সৰকা কৰিছে বহু লোকক তেওঁ ব্লেকমেইলিঙৰ জালত পেলাইছে বহু লোকৰ পৰা ধন সৰকাই কোটি কোটি টকা তেওঁ একাউণ্টত লেনদেন হৈছিল বুলিও আমি এটা সময়ত গম পাইছিলোঁ তেওঁ ঘৰ পৰ্যন্ত উচ্ছেদ হৈছিল এটা সময়ত কিন্তু সেইগৰাকী দুলালপুৰাই অৱশেষত এজন লোকৰ প্ৰাণ কাঢ়ি নিছে এনেকুৱা এক ঘটনা সংঘটিত কৰিলে যিজন ব্যক্তি কিন্তু বিজেপি নেতা আৰু সেই বিজেপি নেতা হোৱাৰ বাবে এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে ক'বলৈ বাধ্য হৈছে নেকি যে তেওঁ অপৰাধী কাৰণ ইয়াৰ পূৰ্বে তেওঁ বহু অভিযোগ আছে সেই অভিযোগৰ পাছতো তেওঁ এটা পৰ্টেল খুলি এক সাংবাদিকতাৰ জগতখনত তেওঁ দপদপাই আছিল গতিকে বিজেপি নেতা হোৱাৰ বাবে মুখ্যমন্ত্ৰীগৰাকী কঠোৰ হৈছে নেকি ঠিক তেনেকুৱা নহয় কথাটো আচলতে দুলালপুৰাৰ যি কাহিনী যি তেওঁৰ আচলতে এই ব্লেকমেইলিঙত জড়িত থকাৰ যি ইতিবৃত্ত সেয়া খুচৰিলে আচলতে আমাৰ বাতৰি আমাৰ শেষ হৈ যাব তেওঁৰ কথা কৈ আচলতে শেষ কৰিব নোৱাৰি কাৰণ দুলালপুৰাৰ এই যি ধন দাবী বা ব্লেকমেইলিঙৰ বলি আৰু বহু লোক হৈছিল ইতিপূৰ্বে দুলালপুৰাই একাংশ চৰকাৰী আমোলা পৰ্যায়ৰ বিষয়া একাংশ ঠিকাদাৰক নিজৰ হাতৰ মুঠিত ৰাখি সেইসকলৰ জৰিয়তে আৰ টি আই তথ্য উলিয়াই বিভিন্নজনক ব্লেকমেইলিং কৰি আছিল আৰু এটা কথা এইখিনিতে মস্তিকে মই সংলগ্ন নকৰিলে হয়তো ভুল হ'ব কাৰণ অসমত এই মুহূৰ্তত কেৱল দুলালপুৰাই আৰ টি আই কৰ্মী নহয় দুলালপুৰাৰ উপৰিও দুলালপুৰাৰ দৰে আৰু বহু এনেকুৱা আৰ টি আই কৰ্মী আছে যিসকলে আৰ টি আই আইনখনক এক প্ৰকাৰ তেওঁলোকে কলুষিত কৰি আহিছে আৰ টি আই আইনখনৰ তেওঁলোকে অপব্যৱহাৰ
ব্যবহার করে এই ধরনের ধন ঘটার একটা প্রবণতা গড়ি তুলিছে এক কথা ইয়াক একটা ব্যবসায় বলে কব পারি নিশ্চিতভাবে দীপাঙ্কর তেনেহলে এইগুলি দুলাল বরার বেকত আর বহু প্রভাবশালী ব্যক্তির নিশ্চিতভাবে আশীর্বাদ থাকিব লাগিব যার বাবে বারে বারে এনে ধরনের কাণ্ড সংঘটিত করে গেছে হয় নিশ্চিতভাবে দুলাল বরার বিরুদ্ধে বহু অভিযোগ আছে দুলাল বরার এজন প্রভাবশালী লোক বলে বিভিন্নজনে জানে যার বাবে দুলাল বরালে বহুতে ভয় করে দুলাল বরাক ধনের টোপোলা আগবাই দিছিল এই অভিযোগ আসলে দীর্ঘদিনিয়া তারপরে মন করবলগা কথাটো হল দুলাল বরার এই কুকীর্তির কথা ফাদিল হওয়ার পিছত দুলাল বরার বিরুদ্ধে যেটা 31টাতকৈ অধিক গোচর রুজু হল বিভিন্ন থানাত তারপর রাজ্যিক তথ্য আয়োগে দুলাল বরাক আর টি আই তথ্য নিদিয়ার বাবে তেওঁলোকে সিদ্ধান্ত ললে অর্থাৎ দুলাল বরাক ব্ল্যাক লিস্টেড করা হয়েছিল 2020 চনত কিন্তু তেতিয়া দেখিলে পোৱা গেল চতুর দুলাল বরাই এটা এটা শেহতীয়াকৈ একটা নিউজ পোর্টেল খুলে লৈছে আনহাতে নিজের নামত যেহেতু আর টি আই করব নয় আর টি আই আবেদন করব নয় তারবাবে দেখিলে পোৱা গেছে শেহতীয়াকৈ অন্য যে অনুগামী ব্যক্তি আছে তেওঁলোকৰ নামত আর টি আই করে আর সেই আর টি আই গোটেই মাস্টার মাইন্ড রূপে নিজে থাকি সকলোখিনি আসল পূর্বর দরে যে ধন ঘটার যে প্রবণতা সেয়া করে আইছিল যেতিয়া দুলাল বরাক রাজ্যিক যে তথ্য আয়োগে যেটা ব্ল্যাক লিস্টেড করলে তারপর দেখবলে পাওয়া গেল দুলাল বরাক গুয়াহাটি উচ্চ ন্যায়ালয়ের কাক চাপিলে যে মোক ব্ল্যাক লিস্টেড করেছে কিয় তারপর গুয়াহাটি উচ্চ ন্যায়ালয়ে দুলাল বরাক প্রশ্ন করলে যে আপনি কি আপনার আর টি আই আপনি কি কারণত আপনি আর টি আই করেছিল তার তথ্য সমূহ আপনি দিয়ক তেতিয়া দুলাল বরাই তার কোনো তথ্য গুৱাহাটী উচ্চ ন্যায়ালয়ত দাঙি ধরব নোৱাৰিলে তেতিয়াৰ দুলাল বরা আজি তারিখলৈকে ন্যায়ালয়ক কাক চাবিবলৈ সাহস গোটাব পৰা নাই আর তেতিয়াৰ দুলাল বরা আজি তারিখত এজন ব্ল্যাক লিষ্টেড আর টি আই কর্মী তারপিছতো দেখিলে পোৱা গৈছে দুলাল বরাই 2020 চনৰ পৰা আজি 2024 চনলৈকে চাৰিটা বছৰত বিভিন্ন দলৰ নামত আর টি আই কৰি পেলাই পৰীক্ষাভাৱে গোটেই কাৰবাৰটো চলাই আছিল আৰু তার শেহতীয়া বলি হৈছে এজন দেৱজিৎ হাজৰিকা যিজন দেৱজিৎ হাজৰিকা ইতিমধ্যে আমাৰ মাজৰ পৰা হেৰাই গৈছে আত্মহননৰ দৰে চৰম পথা বাছি লবলগীয়া হৈছে গতি এই ধরনের যুক্ত কার্যকলাপ করে আছে এই মুহূর্তে সরকার কঠোর হওয়ার প্রয়োজন আছে কেবল দুলাল বরাই নয় দীপাঙ্কর দীপাঙ্কর এই মুহূর্তে আমি আপনার ধন্যবাদ জানাইছো যেহেতু আপনি কৈছে যে বিশেষ বিমান অবতরণ করেছে কিছু মুহূর্তের পাশতে বিমানবন্দরের বাহিরলে লই অনা হব দুলাল বরাক কটকটিয়া নিরাপত্তা বেষ্টনীর মাজত আপনি দৃশ্য সমূহ সংগ্রহ করে থাকুক পরবর্তী সময় আপনার ওসর পুনের যাম পুনপটিয়া সম্প্রচার এই মুহূর্তে ধন্যবাদ থাকি।